নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ এক্সক্লুচিভ বিশালৰ অন্য এটা নতুন ইনফৰ্মেটিভ আৰু নলেজেবল ভিডিঅ'লৈ। এই ভিডিঅ'টোত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ অসমৰ 10খন টপ হস্পিটেলৰ বিষয়ে। কিন্তু ভিডিঅ'টোত অন্তৰ্ভুক্ত কৰা হস্পিটেলসমূহ গভৰ্ণমেণ্ট অথবা প্ৰাইভেট দুটা ধৰণৰ হ'ব পাৰে, কিয়নো ভিডিঅ'টোত অন্তৰ্ভুক্ত কৰা হস্পিটেলসমূহত ইয়াত উপলব্ধ ফেচিলিটিৰ ওপৰত নিৰ্ভৰ কৰিহে ৰেংকিং কৰা হৈছে। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, তেতিয়াহ'লে এনেধৰণৰ ইনফৰ্মেটিভ কণ্টেণ্টসমূহ পাই থাকিবলৈ চেনেলটো শ্বেয়াৰ কৰাৰ লগতে ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিব। তেতিয়াহ'লে বলক বন্ধুসকল, পলম নকৰি ষ্টাৰ্ট কৰোঁ আমাৰ আজিৰ ভিডিঅ'। নম্বৰ 10, এপ'ল' হস্পিটেল গুৱাহাটী, এইখন অৱস্থিত গুৱাহাটী আসামত। নম্বৰ 9, জি এন আৰ চি হস্পিটেল, এইখন অৱস্থিত গুৱাহাটীত। নম্বৰ 8, ডাউন টাউন হস্পিটেল, এইখন অৱস্থিত গুৱাহাটীত। নম্বৰ 7, নেম কেয়াৰ হস্পিটেল, এইখন অৱস্থিত গুৱাহাটীত। নম্বৰ 6, হায়াত হস্পিটেল, এইখন অৱস্থিত গুৱাহাটীত। নম্বৰ 5, ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট, শ্বৰ্টলি BBCI, এইখন অৱস্থিত গুৱাহাটীত। নম্বৰ 4, শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল, শ্বৰ্টলি SMCH, এইখন অৱস্থিত শিলচৰ। নম্বৰ 3, আসাম মেডিকেল কলেজ এণ্ড হস্পিটেল, শ্বৰ্টলি AMCH, এইখন অৱস্থিত ডিব্ৰুগড় আসামত। নম্বৰ 2, গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেল, শ্বৰ্টলি GMCH, এইখন অৱস্থিত গুৱাহাটী আসাম। নম্বৰ 1, অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল চায়েন্স, শ্বৰ্টলি AIIMS, আৰু এইখন অৱস্থিত গুৱাহাটী। যদি ভিডিঅ'টো ভাল পালে আৰু ইনফৰ্মেটিভ পালে, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰাৰ লগতে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিব। ধন্যবাদ।